তাই বিয়া ফিক্স হৈ আছে। বাস্তৱ তোক তাই সকলো কথা মিছা ক'লে। হ'ব দে, তই এতিয়া যা। এনেকুৱা কেনেকে কৰিব পাৰে তাই? আজি লগ পাইছো তাইক, ইমান নাটক মোৰ লগত কিয়? চিন্তা নকৰ দোষ, চব ঠিক হ'ব। কি ঠিক হ'ব হা? কি ঠিক হ'ব? তাইক মই ভাল পাই ভুল কৰিলো, মই আগতে বুজিব লাগিছিল। সুমন, তই এতিয়া যা, গৈ যা। মোক অলপ সময় অকলে থাকিব দে। তোক মই কল কৰিম, ওলাই যাম কৰবাত, তই ওলাই থাকিবি। ঠিক আছে ভাই, সকলো কথা ভাবি চাবি। এজনী ছোৱালীৰ বাবে নিজকে হাৰ্ট নকৰিবি কিন্তু। ঠিক আছে। হঠাতে হেৰাল কে নিনো মোৰ সোতা। ফোনটো ৰিচিভ কৰা বাবু। হেল্ল' সুমন। কোৱা। কি কৰিছা? আছো এনেই। ভাল, তোমাৰ? ভাল নহয়। কিয়? বাবুৰ ফোনটো আজি 5 দিন ধৰি চুইচ অফ আছে, এটা খবৰ পোৱা নাই তাৰ। ভালে আছে সি। প্লিজ সুমন, মোক সঁচা কথা কোৱা, তাৰ কি হৈছে? কিয় ফোন অফ ৰাখিছে সি? তোমাৰ লাজ নালাগে না তাৰ লগত এনেকুৱা কৰিবলৈ, তাৰ লগত প্ৰেমৰ খেল খেলিবলৈ? কি ভাবা হা তুমি নিজকে? এটা ল'ৰাৰ লগত বিয়াত বহিবলৈ মান্তি হৈ বাস্তৱৰ লগত তুমি প্ৰেমৰ খেল খেলিবা আৰু আমি গম নাপাম? জানো মই ভুল কৰিলো, কিন্তু ভুল মই সি কষ্ট নাপাবৰ বাবেহে কৰিছিলো, তাক মিছা কৰিছিলো। কষ্ট তুমি বুজি পোৱা জানো? কষ্ট কাৰোবাক হেৰুৱাৰ দুখ কিমান? সুমন, মই তাক বহুত ভাল পাওঁ, নিজতকৈ বেছি ভাল পাওঁ তাক। তাৰ লগত মই কোনো অভিনয় কৰা নাই। এটা মিছাৰ বাবে আজি সি ইমান কষ্ট পাইছে। মই তাক দুখ দিব বিচৰা নাছিলো, তাৰ মুখত মই সদায় হাঁহি চাব বিচাৰিছিলো। সুমন, সি সেইদিনা বহুত ফূৰ্তিত আছিল, মোক কৈছিল আজি মই মা দেউতাক তোমাৰ চব কথা কলো, আজি তুমিও কৈ দিবা। ময়ো হেপ্পী আছিলো মা দেউতাক কম বুলি। মই মা দেউতাক ক'ব যাওঁতে আমাৰ ঘৰত আলহী আহিলে আৰু মই একো ক'ব নাপালো। মা দেউতাই মোক নুসুধাকৈ সেই মানুহজনক কথা দি দিলে মোক তেওঁৰ পুতেকলৈ দিব বুলি। মই একো ভাবি নাপালো। মা দেউতা বহুত ফূৰ্তিত আছিল আৰু বাস্তৱো ফূৰ্তিত আছিল। মই কেনেকে ক'লো হয় কোৱা তুমি মোৰ আজি বিয়া ফিক্স হ'ল বুলি? সি কিমান কষ্ট পালেহেঁতেন, মই তাক কেনেকে কষ্ট দিওঁ কোৱা? সেইবাবে মই যি হয় হ'ব বুলি তাক একো জানিব নিদিলো। তাক মই ভাল পায়ে থাকিলো, তাক মই সদায় মৰম কৰিয়ে থাকিলো। মই এটাই ভাবিছিলো, মোৰ বাবুক মই কেতিয়াও কষ্ট নিদিওঁ। বহুত ভাল পাওঁ তাক, বহুত। প্লিজ সুমন, মোক তাৰ লগত কথা পতাই দিয়া, নহলে মই মৰি যাম। মই সকলো বুজি পালো বৈষ্ণৱী, তুমি চিন্তা নকৰিবা, সকলো ঠিক হৈ যাব। মই তাৰ ঘৰ যাওঁ আৰু অলপ পিছত মই তোমাক কল কৰি আছো। ঠিক আছে।